guys, good morning and welcome back to my YouTube channel once again. Just hui uthi chhe. Thi ma prathomote ar brush kore logalog vlogging aru. Mane aji jam thumbnail se gom paise ko jam. Kakosang jam logot mane mor mama aru moha ase aru mahino jabo. Ami saidon ekelage jam. Akha kor apnar sobore khobor khati phali. Bodin video upload kora nai. Dono se upload korisu. Aru kakosang boi pole pole apnaloge video ta silakson baro. Thik ase. তাৰপিছত কাগজৰ লগ পাইছোঁ গেছতে আজি মই বহুত হেপি আজি ফোন এটা পালে মোক চলি কমেণ্ট কৰকচোন কি ফোন হ'ব পাৰে চাওঁ খুলি দিম আৰু মই কি কয় চাওঁ কি ফোন আছে মোক দেখাওঁ ওলাই কমেণ্ট কৰিলে নে এটা এতিয়াও টাইম আছে পজ কৰক আৰু কমেণ্ট কৰক তো এইটো হ'ল ফোনটো Samsung Galaxy F41 দেখা মন কৰো তো এইটো হ'ল ফোনটো বেক সাইডৰ পৰা এনেকুৱা ট্ৰিপল কেমেৰা ফ্ৰণ্ট সাইডৰ পৰা এনেকুৱা ফোন আপা এটা আছে এইটো হ'ল ফোন এবাৰটো বেয়া লাগিছে নি কমেণ্ট কৰক ট্ৰিপল কেমেৰা হয় বেক সাইডৰ পৰা এনেকুৱা ফ্ৰণ্ট সাইডৰ পৰা এনেকুৱা বেলেগ বস্তু দেখিলে আপোনালোকে চাৰ্জাৰ আছে ডাটা কেবুলাৰ আছে বেলেগ চেমচাং ফোনৰ লগত একোৱেই নেকি না বেলেগ এম আই ভিভো এইবোৰ লগত ভিভোৰ লগত হেডফোন দিয়ে আৰু টেম্পাৰ দিয়ে কিছুমানৰ লগত আৰু লেকোৱাৰ লগত দিলে কমন সকলোৱে দিয়ে কিন্তু চেমচাঙৰ লগত একোৱেই নেকি তো গাইজ কাকচাং আহি পাই গ'লো এফালে মাহী আছে মামা আছে মহা আছে হাই কৈ দিয়কচে হাই মছা দি হাই বল দিছে এতিয়া পাহাড়ৰ ওপৰৰ পৰা গৈ আছো মেইন স্পটটো পাবলৈ অকণমান দূৰ আছে তো ষ্টে টিউনড গাইজ তো গাইজ যোৱা দুটা ৰাস্তা আছে এটা সেইফালে আছে তলেদি আৰু এটা এইটো পাহাৰৰ ওপৰে ওপৰে তো আমি অলপ কঠিন ৰাস্তাটো চুজ কৰিলোঁ চিম্বি মামা কেনেকুৱা লাগিছে মজা মজা যে কেঁচা লাগে চান্দাই মোৰ নতুন ফোন ইয়াতে এতিয়া ফটো মাৰিম 64 মেগাপিক্সেল কেমেৰা ফ্ৰণ্ট কেমেৰা চেলফি কেমেৰা 32 মেগাপিক্সেল চ' ফটো চটো মাৰি লওঁ আপোনালোক পাম নেকি কৈছে কৈ দে গাইজ কাকচাং ৱাটাৰফল এটা টপ ভিউ চাই লওক তললৈ গৈ পেলাই আপোনালোকক ভিউ দেখাম তললৈ যাওঁ বোলো তললৈ যোৱা ৰাস্তাটো খালি বহুত কঠিন তো আপোনালোকৰ তলত গৈ লগ পাই আছো তলত আহি পাই গ'লোঁ এতিয়া ৱাটাৰফলৰ ভিউ দেখাওঁ আপোনালোকে কি কয় চাই লওক ৱাটাৰফলৰ ভিউ ৱাটাৰফলৰ মামা কেনেকুৱা লাগিলে আহি মজা মজা এ মামা আহিছে একদম বৰপেটা পা বৰপেটা পা আহিছে আমাৰ ঘৰটো ফুৰাই আছে চিন্তে মাহী একদম মজা আপোনালোকে আহিব পাৰে বহুত ভাল ধুনীয়া জেগা চাই ল'ব মজা দি কেনে লাগে আল্টিমেট এ মজা পাই আছে আপোনালোকক ৰাস্তা ঠিক আছে চাওঁতে ওপৰে ওপৰে আহিছিলোঁ এতিয়া আমি যাম এইফালেদি
চাই থাকক ৰাস্তাটো কেনেকুৱা, এইবোৰ বনাই আছে বাৰু, বনাই হ'লে আহি ভাল লাগিব। দেখিলে নহয় গোটেই ভিউটো দেখালোঁ, আৰু এতিয়া গৈ থাকোঁ ঘৰলৈ যাওঁ, আৰু বেছি আন্ধাৰ হৈ গ'লে বেয়া মানে ৰ'দটো ওলাই থাকোঁতে যাওঁগৈ। আপোনালোকে আহিলে যদি আহে পাৰিলে ৰ'দটো ওলাই থাকোঁতে ইয়াৰ পৰা ওলাই যাব, কাৰণ জেগাটো ইমান ভাল নহয়। এনেই চব ঠিকেই আছে তথাপিও মানে শান্তিটো ল'ব পাৰে তথা, সেইকাৰণে ৰ'দটো ওলাই থাকোঁতে গুচি যাব। তো ঠিক আছে, থেংক ইউ, আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, আৰু লগ পাইছোঁ লগক মোৰ নেক্সট ব্লগত। ঠিক আছে, থেংক ইউ এণ্ড বাই বাই।